Hello friends, Jyotika mix white মই Jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো friends মই আছো আমাৰ ফুলনি বাৰীত এয়া সেকশন এও কাটিং কিনিৰ পৰা ভিডিওটো আৰম্ভ কৰিলো এই কাপোৰটো কিনি আছে দেখিছানে এই কাপোৰজোৰত মই কি ধৰণে ব্লক প্ৰিন্টিং কৰিম তাৰ এটি ভিডিও লৈ আহিছো হেল্ল फ्रेंड्स দেৰি নকৰি আহকচোন ভিডিওটো মাজত চাওঁ फ्रेंड्स মই পিনি থকা চাদৰ মেখেলাজোৰ দেখিলে হেজুৰ একেবাৰে সিম্পল এজুৰ সাধাৰণ চাদৰ মেখেলা কটনৰ হয় আৰু এই চাদৰ মেখেলাজোৰ অকনমান মাৰ আছিল ধুই পেলাই ইস্ত্ৰি কৰি এয়া মই পাকাত ডাঠ কাপোৰ এখনত এনেকৈ পাৰি ললো আৰু লৈছো এখন হৈছে মিনি কেনভাস আৰু এই মিনি কেনভাসখনৰ মানে জুখটো লৈ মই গুটে চাৰিফালে এনেকৈ ঘৰকৈ গুটে চাদৰখনত আঁকি লম এয়া পেন দিও আঁকিব পাৰে কাট পেন্সিল দিও আঁকিব পাৰে মই এনে হেখন মানে কেনভাসখন যেহেতু চাৰিচুকিয়া তেনেকুৱা সুবিধা পালো এখনে দিয়ে মই এনেকৈ কিবা এটা মনলৈ আহা চিন্তা এটা কৰি ললো আৰু এনেকৈ গুটে চাদৰখনত আঁকি ললো ঠিক একেদৰে মেখেলাখনতো পাঁচটা এনেকৈ চাৰিচুকিয়া ঘৰ আঁকি লৈছো फ्रेंड्स এদৰে গুটে কাপোৰজোৰতে এনেকৈ আঁকি ললো আৰু এইকিটা হৈছে উডেন ব্লক মই আনবক্সিং কৰি নাই দেখো আৰু এনেকুৱা কেবাটাও ব্লক মই আনিছো আজি মই দেখুৱাম সেই ঘৰটোৰ ব্লকটো মই কেনেকৈ চাদৰ মেখেলাজোৰত ব্যৱহাৰ কৰিম বহুত ব্লক প্ৰিন্টিংৰ ভিডিও দি ৰাখিছো যদি নাইছো আপোনালোকে চাব আৰু এতিয়া ব্লকটো ইউজ কৰাৰ আগত কি কৰো চাকচোন এতিয়া এই ব্লকটো আমি ব্যৱহাৰ কৰিবৰ কাৰণে গুটে ৰাতিটো এনেকৈ ৰিফাইন তেলত তিয়াই ৰাখিম আগতে দেখুৱাইছিলো মই নহয় জানো এনেকৈ তিয়াই ৰাখিম পুৰা ডুবাই নিদিলেও হল ফুলটো তিতাকে এনেকৈ তিয়াই ৰাখিম সো এখন ফৰ্ম আৰু এখন প্লেট আৰু এই ফৰ্মখনৰ ওপৰতে ৰং ঢালিম আগতে দেখুৱাই ৰাখিছো নহয় জানো আৰু এই ব্লকটো চাকচোন আমি ৰাতিটো তিয়াই থোৱাৰ পিছত এনেকুৱা হল যেহেতু ৰিফাইন তেল লাগি আছিল আৰু সেই কাৰণে টিস্যু পেপাৰ দি একেবাৰে তেলটো সম্পূৰ্ণকৈ মুছি পেলাব যদি টিস্যু পেপাৰ নাথাকে কাপোৰ দি মুছিলেও হল মুঠতে মানে উডেন ব্লকটোৰ পৰা তেলখিনি অতৰাই দেব নহলে তেলৰ ওপৰত ৰং দিলে আকৌ নালাগিব পাৰে বা তেলটো লাগি যাব পাৰে কাপোৰ নষ্ট কৰিব পাৰে আৰু এনেকৈ কৰাৰ পিছত আমি এতিয়া ৰং ব্যৱহাৰ কৰিম फ्रेंड्स যেহেতু চাদৰ মেখেলাজোৰ লাইট পিংক কালাৰ সেই কাৰণে ব্ল্যাক কালাৰটো দিলেহে জিলিকি যাব সেই কাৰণে মই এয়া ব্ল্যাক কালাৰটো ইউজ কৰিছো অৱশ্যে আপোনালোকে এনেকুৱা ব্লক প্ৰিন্ট কৰিবৰ কাৰণে এক্সট্ৰা ৰঙো কিনিবলৈ পায় বজাৰত তেনেকুৱা ধৰণৰ আনি ল'ব পাৰে মই এনেকুৱা এক্ৰিলিক পেইন্টিং মানে পেইন্ট দিয়ে আপোনালোকক দেখুৱাইছো আৰু ব্ল্যাকটোৰ লগত আৰু এটা মানে হোৱাইট আৰু ৰেড মিক্স থকা এই বটলটো আগতে ফুল কৰতে হোৱাইট মিক্স আছিল ইয়াতে অকনমান দি ললো আৰু ইচ্ছা কৰিলে আপোনালোকে গ্ৰীন কালাৰটো দিব পাৰে এটো সম্পূৰ্ণ মিলাই দিলে ব্ল্যাকৰ দৰে হ'ব কিন্তু অকন উজ্জ্বল হ'ব সেই কাৰণে এনেকৈ ৰংটো ধুনিয়াকৈ ব্ৰাছ ডাল দি ফৰ্মখনতে মিলাই লৈ তাৰ পিছত আমি ব্লকটো কৰিবলৈ ষ্টাৰ্ট কৰিম এইদৰে ৰংটো ফৰ্মখনতে মিক্স কৰি পেলাই উডেন ব্লকটোৰ ওপৰত এনেকৈ ৰংখিনি লগাই অকবাত দি চাব আপোনালোকে লাগিছে নে নাই আৰু কোনটো ওপৰফাল কোনটো তলফাল খিয়াল কৰি ৰাখিব যদি পাহৰি যায় চিন এটা দি ল'ব আৰু এতিয়া এয়া আৰম্ভ কৰি फ्रेंड्स ব্লক প্ৰিন্টটো যেতিয়া কৰিবলৈ লয় তেতিয়া অকনমান হেঁচা এটাৰ প্ৰয়োগ কৰিব লাগিব যেহেতু ৰংটো লগাই লৈছো আৰু অকনমান হেঁচা এটা প্ৰয়োগ কৰি দিয়াৰ লগে লগে চাকচোন কিমান ধুনিয়া এটা ব্লক প্ৰিন্ট আমাৰ ওলাই আহিল আৰু এনেকৈ গুটে চাদৰখনত বা চাদৰ মেখেলা জোৰত মই কৰি যাম আৰু অকনমান আপোনালোকৰ লগত দেখুৱাম আৰু পিছত মই ইয়াৰ ওপৰতে ফেব্ৰিক কৰিম কেনেকৈ কৰিম আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক চাই থাকিলে সকলোবোৰ বুজি পাব তেনেহলে फ्रेंड्स ভিডিওটো চাই থাকক এদৰে फ्रेंड्स গুটে চাদৰ মেখেলাজোৰত এনেকৈ ব্লক প্ৰিন্ট কৰি দিয়াৰ পিছত ভাবিলো আকৌ ইয়াতে অলপ ফেব্ৰিক প্ৰিন্ট কৰি দিও আৰু যদিও ব্লক প্ৰিন্টটো কৰিছিলো ফেব্ৰিক প্ৰিন্ট লৈছিলো এয়া এটা লৈছিলো অৰেঞ্জ কালাৰ এটা লৈছিলো ইয়েলো কালাৰ আৰু এটা লৈছিলো গ্ৰীন এই তিনিটা ৰং দিয়ে মই ফেব্ৰিক কালাৰটো কৰিছিলো গুটে প্ৰথমতে মই এয়া অৰেঞ্জ কালাৰটো লৈ সবতে অৰেঞ্জ কালাৰটো প্ৰথমতে লগাই ললো তাৰ পিছত ইয়েলো আৰু গ্ৰীন লৈ পেলাই পাতখিনি দিলো আৰু অকনমান ট্ৰাই কৰিছিলো
মিক্স কৰিবলৈ তেতিয়া বেছি ভাল লাগিব বুলি ভাবিলোঁ যেহেতু ব্লকটো একেবাৰে সহজ হয় ঢাকি দি থৈ গ'লে হ'ল আৰু ইমান এটা উজ্জ্বল হোৱা নাছিলে সেইকাৰণে ভাবিলোঁ এটা ফেব্ৰিক প্ৰিণ্টটো মিক্স কৰি দিওঁচোন কেনে লাগে আৰু এয়া চাওক ফ্ৰেণ্ডছ ইয়াতে এয়া য়েলো আৰু মানে গ্ৰীণ দুইটা মিলাই পেলাই এয়া মই নাৰিকলটোৰ পাতকিটাত দিবলৈ ট্ৰাই কৰিছোঁ আৰু ভিডিঅ'টো চাওকচোন আৰু কাপোৰযোৰ কেনে লাগে চাওক আৰু শেষত ধুনীয়া কমেণ্ট এটা কৰিবলৈ নাপাহৰিব তেনেহ'লে ফ্ৰেণ্ডছ চাই থাকক Sadar khemeka asal khone mate au khit juna koke moi somuko ukhahare gohana tumare sunite abir khanu pranote tumi ankita dusoko tumak aku ukhahare तुम्हारे सोते आबिर खानो गानोते तुमी अंकिता दुसको तुम्हाकाको तुमी दिला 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 ठिकाना ओ जिया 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 बाखना मुर हेगुलिया मने तुमाते Pare kheujiya premor batara Friends কাপোৰযোৰ ফাইনেল লুক এটো ফ্ৰেণ্ডছ ককচোন কাপোৰযোৰ ফাইনেল লুকটো কেনে লাগিল স্পাট বা পাটৰ কাপোৰত এনেকৈ কৰি ল'ব পাৰিব মই ব্লক আৰু ফেব্ৰিক প্ৰিণ্টৰ আইডিয়াটো অকনমান দিলো ফ্ৰেণ্ডছ এতিয়া ককচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ফাইনেল লুকটো কেনে হল পিন্ধিও দেখলো নহয় নে আৰু তেনেহলে আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিলো পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছো নমস্কাৰ